ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া আহিলে সেইটো আমি নাজানো। ডিব্ৰুগড় বিশ্ববিদ্যালয়তে আছিলে, যদি জড়িত আছে, ৰাহুল জড়িত আছে, যদি ৰাহুলৰ গলতি আছে, যদি ভুল কৰিছে, তাই শাস্তি পাব লাগে। ঘটনা কি হৈছে মই একো নাজানো, আমি একোৱেই নাজানো। আমি ঘৰত আমি ইমানে জানো তাই ডিব্ৰুগড় চৰি গুৱাহাটীলৈ পঢ়ে, গুৱাহাটীলৈ যায়। আমি ইয়াত কেইবাদিন আগত গুৱাহাটী যাম বুলি ক'লে গুৱাহাটী গৈছিলে, গুৱাহাটীতে আছিলে। তাৰপিছত ইয়াত ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া আহিলে সেইটো আমি নাজানো। ডিব্ৰুগড় বিশ্ববিদ্যালয়তে আছিলে, কাৰণ সেইকাৰণেতো আজি জড়িত হ'ল বুলি কেছত ওলালে, আমি সেইটো নাজানো। কিন্তু কি সময়ত আহিছিলে ৰাহুলে তাত বিশ্ববিদ্যালয় সেইটোও নাজানো। তাৰ ৰাতিপুৱা কিমান টাইমত ওলাই আহিলে সেইটোও নাজানো। যদি ৰাহুলে গলতি কৰিছিলে, হয় গলতি কৰিছে, ৰাহুলক যি কৰিব আছে ৰাহুলক কৰিব লাগিছে, আমি একোৱেই নাজানো। কাৰণ ৰাতিপুৱা 4:30 বজাত পুলিচ আহিলে, পুলিচ অহাৰ পাছত সুধিলে ৰাহুল চেত্ৰী ঘৰ এইটো হয় বুলি সুধিলে, হয় বুলি ক'লোঁ। তাৰপিছত আমি বহিবলৈ ক'লোঁ, বহক বুলি ক'লোঁ। বহিলে তাৰপিছত আপোনালোকে ৰাহুলক বিচাৰি আছে, ৰাহুল ক'ত আছে কি আছে বুলি ময়ে সুধিলোঁ। মই ভাবিলোঁ মন মোৰ বেলেগ ফালে গুচি গ'ল, মই নাজানো। জনা হ'লেতো মই ৰাহুলক এৰেষ্ট কৰিব আহিছে বুলি মই হকী গম পালোঁহেঁতেন, কিন্তু সেইটো গম নাপাওঁ মই। ৰাহুল তেতিয়া মই সুধিলোঁ ৰাহুল ক'ত আছে কি হৈছে ৰাহুলক, সেইটো শব্দ মোৰ ওলালে মুখৰ পৰা। ওলোৱাৰ পাছত মই বহক বুলি ক'লোঁ, নহয় বুলি ক'লে। তাৰপিছত কিহৰ কাৰণে আহিলে আপোনালোকে, ক'ৰ পৰা আহিছে বুলি সোধোঁতে, আমি ডিব্ৰুগড়ৰ পৰা হয়, তোমালোকৰ ইয়াত লেখাপানী থানাৰ পৰাও আহিছে বুলি ক'লে। কোৱাৰ পাছত মই চালোঁ, চাওঁতে মই যি আমাৰ অ'চি ছাৰক মই চিনি পাওঁ, এনেকৈ চালোঁ আৰু, কিবা ষ্টাফক চিনি নাপাওঁ। তাৰপিছত মই একো নক'লোঁ। কোৱাৰ পাছত কিহৰ কাৰণে ৰাহুলে কি কি কৰি আহিলে, মানুহে মাৰি আহিলে না কি কৰি আহিলে, কি হ'ল কেছটো কওক না বুলি কওঁতে, আপোনালোকে নাজানে সেনেকৈ শব্দ ক'লে। মই ক'লোঁ আমি গাঁৱলীয়া মানুহ হয় তথাপি আমি জানো, আপুনি কওক কাৰণটো কি হয় বুলি কওঁতে ক'লে, এজন ল'ৰাক মাৰপিট কৰিলে বোলে ৰাহুলৰ নাম আহিছে, আৰু বেলেগ কিবা এটা ক'লে, পাহৰি গ'লোঁ সেইটো কথাখিনি। ৰাহুলো আহিছে আছিলে বুলি ক'লে, তাৰ ভণ্টিয়ে না কিবা ভণ্টিয়ে নাম ধৰি আছিলে, ৰাহুল চেত্ৰী আছিলে বুলি ক'লে। কোৱাৰ পাছত আমি একো নক'লোঁ, কাৰণ কেলৈ তাৰপিছত মোক সুধিলে ক'ত আছে ৰাহুল, মানে ৰাহুল এনেকৈ দুটা বা এটা মাজত আহিছিলে ৰাহুল। কিন্তু অহাৰ পাছত মই ধান্দাব গৈছিলোঁ, ধান্দাই আহি সুধিলোঁ ভাত খালি বুলি, সুধিলোঁ নাই খোৱা বুলি ক'লে, গধূলি 6:30 হৈছিলে, ভাত মই কেলৈ খোৱা নাই বুলি গালি পাৰিলোঁ। ভাত খাব দিলোঁ, যাব ওলালে। মই ক'লোঁ ক'ত যাবি, তই ক'ত যাব, এতিয়া আহিছই, তই ঘৰত যাব নালাগে বুলি কওঁতে, নহয় বল খেলা চাবলৈ যাম, বল খেলা চাবলৈ যাম বুলি ক'লে গুচি গ'ল। গুচি যোৱাৰ পাছত মই শুলো, হোৱাৰ খোৱা বোৱা কৰি আমি নিজৰ ঘৰ কাম বন কৰি শুব ওলাইছোঁ, তেতিয়া 10:30 টোপনি গ'ল। টোপনি গৈ হাৰ পাওঁতে ভাইটিক সুধিলোঁ ৰাহুল আহিলে বুলি, সুধিলোঁ অহা নাই বুলি ক'লে। তেতিয়া মই কল কৰিলোঁ, 10:30 কল কৰোঁতে চুইচ অফ আহিলে, চুইচ অফ আহিলে মোকো একো মগজত নোসোমালে, কাৰণ একোৱে মগজত নোসোমালে। মই আকৌ টোপনি গ'লোঁ, টোপনি যোৱাৰ পাছত মই সদায় 3:30 বজাত সাৰ পাওঁ, 3:30 বজাত সাৰ পাই আছিলোঁ। পুলিচতে আহিলে দৰৱাজা খটখট কৰিলে, তাৰ চেত্ৰী বুলি মাতিলে, তাৰপিছত ওলাই আহিলোঁ, সোমাই দিলে। তেতিয়া গম পাওঁ কিহৰ কাৰণে বুলি কওঁতে, তেজ পুলিচে কওঁতেই আমি গম পালোঁ যে কেছটো ৰাহুলে যি কি জড়িত আছে বুলি। যদি জড়িত আছে, ৰাহুল জড়িত আছে, যদি ৰাহুলৰ গলতি আছে, যদি ভুল কৰিছে, তাই শাস্তি পাব লাগে। মই মাতৃ হিচাপে কোৱা তারপরে আমি রাহুলের পক্ষ যায় তার বন্ধুত্ব এটা কথা আমি জানতে পারবো।